আচ্ছা হিমাশ্রী, এই মুহূর্তত মই জৰু উপস্থিত আছো সিপাঝাৰৰ এই অঞ্চলটো অতি ভিতৰুৱা অঞ্চল নহয়। যদি ভিতৰুৱা অঞ্চলত এই ধৰণৰ ঘটনা ঘটিল হয়, যদি শিক্ষাৰ পোহৰ নপৰা অঞ্চলত এই ধৰণৰ ঘটনা ঘটিল হয়, তেনেহ'লে মানুহে সহজে মানি ল'ব পাৰিলে হয়। এই ঘটনাটো এইকাৰণে মানি ল'ব নোৱাৰি কাৰণ এয়া একেবাৰে সিপাঝাৰৰ পৰা মাত্ৰ কিছু কিলোমিটাৰ দূৰতে থকা এখন গাঁও আনন্দীপাৰা। আৰু এই গাঁওখন আজি পুনৰবাৰ চৰ্চাত আহিছে এইকাৰণেই যে এখন সমাজে এঘৰ পৰিয়ালক তেওঁলোকে বহিষ্কাৰ কৰিছে, এঘৰীয়া কৰিছে। কাৰণটো হৈছে যে তেওঁলোকে পূৰ্বৰ পৰা বহিষ্কৃত পৰিয়ালৰ এগৰাকী লোকক তেওঁৰ মাহ প্ৰসাদ খাবৰ কাৰণে ঘৰলৈ আমন্ত্ৰণ জনাইছিল। সেয়াই হৈছে তেওঁলোকৰ দুখ। আৰু এই আনন্দীপাৰা সেইকাৰণে আকৌ পুনৰবাৰ এইবাৰ চৰ্চাত আহিছে সিপাঝাৰত। এইটো মাত্ৰ 20 দিনৰ ভিতৰতে এয়া 2 নম্বৰটো ঘটনা। ইয়াৰ পূৰ্বে এইধৰণৰ বহুকেইটা ঘটনা ঘটিছিল যদিও শেহতীয়াকৈ সৎকাৰ নকৰাৰ ক্ষেত্ৰত পুনৰবাৰ চৰ্চালৈ আহিছিল সিপাঝাৰৰ এটা অঞ্চল, আৰু তাৰপিছত আজি আনন্দীপাৰা চৰ্চালৈ আহিছে। কি হৈছে মূল ঘটনাটো আমি জানিম। আমি সেই ঘৰখনলৈ যাম যি পৰিয়ালটোক এঘৰীয়া কৰা হৈছে এই মুহূৰ্তত। সেই পৰিয়ালটোৰ কাষলৈ আমি যাম আৰু তেওঁলোকৰ সৈতে কথা পাতিম কিহৰ কাৰণে তেওঁলোকক এঘৰীয়া কৰিবলগীয়া হ'ল, তেওঁলোকৰ দুখ কি আছিল, তেওঁলোকে কি এই মাৰাত্মক ভুল কৰিলে যাৰ কাৰণে এখন সমাজে আজি তেওঁলোকক নিঃকিন মানসিকতাৰে এখন সমাজে তেওঁলোকক আজি পাৰিলে তেওঁলোকে চকুৰেও চাবলৈ নিবিচাৰে এই ধৰণৰ এটা পৰিৱেশ আজি এই ঘৰখনত। ঘৰখন প্ৰথমে দেখুৱাই লৈছোঁ। এয়া হৈছে তেওঁলোকৰ ঘৰ, দিনেশ শৰ্মাৰ এখন ঘৰ। ঘৰখন দেখিলেই স্বাভাৱিকতে অনুমান কৰিব পাৰি যে দৰিদ্ৰতাই কোঙা কৰা এটা পৰিয়াল। আৰু এই পৰিয়ালটোৰ মূৰত আন এক বৃহৎ সমস্যা এই মূৰত দেখা দিছে। সেই সমস্যা হৈছে তেওঁলোকক এতিয়া সমাজৰ কোনো মানুহে ভাল চকুৰে নাচায়, কোনো মানুহে তেওঁলোকৰ লগত ভালদৰে কথা নাপাতে, কথা পতাটো বাদেই তেওঁলোকক কোনেও নামাতেও, আৰু তেওঁলোকৰ লগত কাৰো একো কথা বতৰা নহয়। ইয়াৰ মূল কাৰণটো কি? এইখন পত্ৰ, তেওঁ যিখন হাতত পত্ৰ লৈ আছে এইখনেই হৈছে এইখন পত্ৰ, যিখন পত্ৰ যোৱাকালি দিনটোত তেওঁলোকে পাইছিল। আৰু এই পত্ৰখন মই প্ৰথমতে পঢ়ি দিব বিচাৰিছোঁ। এই পত্ৰত এটাই মাত্ৰ কাৰণ লিখা আছে যে তেওঁলোকক সাময়িকভাৱে মন্দিৰৰ অন্তৰ্গত পৰিয়ালসমূহৰ গৃহত আয়োজিত অনুষ্ঠানত ৰাজহুৱা নিয়ম ভংগ কৰাৰ বাবে আপোনালোকৰ অংশগ্ৰহণ বাৰণ কৰা হৈছে। তেওঁলোকে কোনো ধৰণৰ ৰাজহুৱা অনুষ্ঠানত অংশগ্ৰহণ কৰিব নোৱাৰিব মন্দিৰৰ অন্তৰ্গত যিসমূহ পৰিয়াল আছে। আপোনালোকৰ কিয় আজিৰ সমাজখনে এই ধৰণে কৰিবলগীয়া হ'ল? আপোনালোকৰ ভুল কি আছিল? মোৰ ভুল এতিয়া মই ভুল বুলি ক'ব নাযাওঁ, তথাপিতো কৈছোঁ। মই শাওনৰ সোমবাৰটোত মই শিৱৰ মানে এখন পুথি চাইছিলোঁ সাধাৰণ হিচাপে। মই হাজিৰা কৰোঁ, অলপ পইচাৰ পাইছিলোঁ। তাৰপিছত মই বিবেচনা কৰিলোঁ পুথি পাঠ চাওঁ নেকি, তেখেতৰ কলা মোৰ মনটো ভাল লাগিব, পুথি পাঠ এখন শুনো লাগিছে। আজি এবছৰ হ'ল তেওঁ বেমাৰ হৈ থাকিব আৰু মই এইখন ঘৰ মই চলাই আছোঁ, কিমান সমস্যা। তাৰ ইনকামৰ পথ একো নাই কিন্তু মোৰ। তাৰপিছত বোলো দে ঠিকে আছে, নিজৰ যদি মনটো ভাল লাগে আৰু মই কিবা কৰি মই এইবাৰ যোগাৰ কৰোঁ। দে ল'ৰাটোক পঠালোঁ মই বজাৰ কৰিবলৈ, যাচোন কিবা 800 টকা এটা দি পঠালোঁ। 800 টকাটোৰ কি পায় আৰু? তেতিয়া ধৰি সি মই এওঁ গ'ল, মই যা মানুহ এটা এটা মাত চুবাৰ মানুহ অলপমান ভাল লাগিব আৰু মানে প্ৰসাদক কেঁচা চাহ তাহ খুৱাবতো নৰোৱে বুলি ক'লোঁ। কৈ পেলাই মানুহ মাতিব গ'ল। ল'ৰাটো সিপাঝাৰৰ পৰা আহিল, আহোঁতে বাটতে যিঘৰ মানুহ এঘৰ মানুহক আকৌ আমাৰ খেলে আজি 12 বছৰ পূৰ্বে তেওঁক এঘৰীয়া কৰি থৈছিলে। তাৰপিছত পৰিয়ালটোৰ নাম কি? তেওঁলোকৰ নাম শৰ্মা, অনন্ত শৰ্মাৰ দেউতাকৰ নাম। তাৰপিছত ধৰি তেওঁ বৃদ্ধ মানুহ, তেওঁ আকৌ এওঁৰ বেমাৰ আজাৰত বিচাৰপৰ লৈ থাকে। তাৰমানে এনে সম্বন্ধত তাৰমানে আমাৰ জ্যেষ্ঠা বুলিও মাতে ল'ৰা ছোৱালী হালে। আমি তেওঁলোকক কিয় এঘৰীয়া কৰিছিল? তেওঁলোকক এঘৰীয়া কৰিছিল গাঁৱৰে এজনী সাধাৰণ অলপ কিবা সম্পৰ্ক থকা ছোৱালী এজনী, ল'ৰা তেওঁৰ সৰু ল'ৰাটো পলুৱাই লৈ গৈছিলে। আজি 10-12 বছৰে তেওঁলোকে এঘৰীয়া কৰি থৈছে। কিন্তু দেউতাকক সম্পূৰ্ণ বেলেগে খায়, ল'ৰা দুজনে বেলেগে খায়, তাৰপিছত আৰু সি বেলেগে খায়। কিন্তু তাৰপিছত বাটত মোৰ ল'ৰাটোক সুধিলে বজাৰ কৰি আহোঁতে, বাপা কি কৰিছা, কিহৰ বজাৰ বোলে? কা জ্যেষ্ঠা, মই পুঠি চাওখন পাতিছিলোঁ, প্ৰসাদ খাব যাবি দে, এনেকৈ ক'লা মোক। আহি ক'লা মোকতো জ্যেষ্ঠাই এনেকৈ ক'লা, মা মোৰ বেয়া লাগিল। মই বোলো দে ঐ প্ৰসাদে খাব, হ'ব দে বুলি পেলাই ক'লোঁ। আৰু মানুহটোকতো নাভি নাভি বুলি ক'ব নোৱাৰোঁ, ধৰ যেনিবা আপোনালোক থাকিলে আপোনালোককো মাতিলোঁ হয়। গতিকে ঠিক তেনেকুৱাকৈ মানুহজনক দেখা পা দুজন ব্যক্তি উঠি গ'লে আমাৰ খেলৰে বাৰু। তাৰপিছতো এতিয়া মানুহ নাই নাই নাই, আন বেলেগ দৰ সিটো চুবাৰ ল'ৰাখিনিও আছে বা এনেকৈ খাই আছে কেইজনমান, আকৌ আমাৰ খেলৰ মানুহো আছে বাৰু, তেওঁলোকে গাজি প্ৰসাদ বাৰু ভাঙিছে। এতিয়াতো আৰু ইয়াৰে আমাৰ ঘৰৰে এজন ল'ৰা, তাৰমানে মোৰ ভাইজা হয়, তাৰমানে ছোৱালীজনীয়ে ফোন কৰিলা, দাদা নাহে কিয়া, প্ৰসাদ হৈছে। তহঁতে হেৰি কৰিছা নহয়, অনন্তক মাতিছা নহয়? আপোনালোকে যেতিয়া মাতিলে তেওঁ অনুষ্ঠানত আহিছিল, কিমান সময়ত আহিছিল তেওঁ? তেওঁ দেৰি হৈছে, গা প্ৰসাদ ভাঙিব ওলাইছে, অনুষ্ঠানৰ শেষৰ ফালে আহিছে আৰু প্ৰসাদ ভাঙিব ওলাইছে। তেওঁ বহিছে, বহি পেলাই বহাৰ লগে লগে পাত দিছে সেইখিনিত আহিছে। তাৰপিছত ধৰি সেনেকৈ মানে এতিয়াতো মানুহ দুনো নাই, কি নাই কি কথা বাৰ্তা, এনেকৈ থাকিলেহে
ট্ৰাফিক এদিনা মই ধৰক ওলালোঁ নিমাত মাত আমাৰ চুবুৰীটো এনেকৈ ধৰক ভুনকাই চাই আৰু মোক দেখোন নামাতে কিবা ফাঁহ ফুৰা দুটা জুমা জুমি পুৰপুৰকে এনেকুৱা হৈ থাকে মইতো নাজানো ইফালে আমাৰ অনুষ্ঠানৰ পিছদিনা তাৰপিছত আকৌ যোৱা শুক্ৰবাৰে অষ্টমীৰ পুথিভাত চোৱা আছিল 10 টকাকৈ উঠাইছিলে বাৰু তাৰ মোক আজৰ আগতে সেইটো সিদ্ধান্ত কৰিছে অষ্টমীৰ পুথি চোৱাটো তাৰপিছত অষ্টমীৰ পুথি চোৱাত আমাৰ এখেতো গা ভাল নহয় আমি নেগেল আমি ইয়াতে ধৰি ল'ৰা ছোৱালী দি ভাত পানী খাই পেলাই অন্তত 10টামান বাজিছে নেকি টাইমটো মই ধৰিব নোৱাৰোঁ দেই ৰাতি আমি এনেকৈ বহি আছোঁ থাকি এজন মানুহে আহি ক'লা হেৰি নহয় তহঁতক কাকা বহিষ্কাৰ কৰিছে হা কোনে বোলে কি কাৰণত বোলে এইটোতো কি হ'ব বুলি পেলাই এই হোৱা ধোৱা কান্দা কাটা লগালা কওঁতে কিয় কিয় ইনকে উঠছে তেতিয়া অনন্ত বুট খাৱা হয় ৰচো ৰচো তেতিয়াহ'লে মোক কিয় নাম তিলা মোক দোষী কিয় নাম তিলা আৰু দুয়োপক্ষৰ মাজতহে এইটো হ'ব লাগে আপোনালোকৰ ঘৰত যিটো ঘটনা হ'ল অনুষ্ঠানৰ পিছদিনা মন্দিৰত এখন সভা হৈছে তাৰ শুক্ৰবাৰে এখন সভা হৈছে আৰু সভাখনত এটা সিদ্ধান্ত ল'লে যে আপোনালোকক বহিষ্কাৰ কৰা হ'ল কিন্তু সেই সভাখনত আপোনালোকক নামাতিলে পুথি চাৱা বুলি পেলাই কৈছে বাৰু পুথি চাৱাখন হৈছে কিন্তু এইটো পাছত বোলে সিদ্ধান্ত পুথি চাৱাৰ পাছত ল'লা এই তেওঁলোকৰ কোৱা মতে আগে এইটো সিদ্ধান্ত নহয় পুথি চাৱাটোৰ আছিলে বাৰু আমাৰ কাজৰ আগতে তাৰপিছত এইটো এতিয়া কৈছে হঠাতে সিদ্ধান্ত ল'লোঁ হঠাতে পাৰি নেকি যিকোনো এনেকুৱা কাৰ্য কৰিব লাগে সিদ্ধান্ত ল'বা আমি দুখী মানুহ আমি যদি দুখী কিয় নাম তিলে আমিতো ওচৰতা আছোঁ আমাৰ মাজত দুপক্ষৰ মাজতহে এইখন এই সিদ্ধান্তটো হ'ব লাগিছিল কিজানি লগে লগে মই কিবা এটা প্ৰতিকাৰ কৰিবহে পাৰিলোঁ হয় মই কি ভুল ক'লোঁ মানুহজনে সাধাৰণভাৱে বুট খাই যাওঁতে মোক ইমানখিনি হেৰি কৰিলি কাৰণ কি মইতো লাজ পাইছোঁ এইগিলা কিয় কৈছা মোৰ ছোৱালীটোৱে হাতযোৰ কৰি কান্দছি হেৰি কৈছে এইটো কিয় কৰিলি কিয় কৰিলি আমি লাজ পাওঁ আমি উঠি আহিছোঁ আমাৰ বহুত কথাই থাকে মই বহুত লাজ পাইছোঁ আমাক সমাজখন লাগে আৰু মই সমাজক সন্মান কৰোঁ সমাজক ভয় কৰি চলোঁ কাৰণ আপোনালোকেতো দেখিছে মই দুখীয়া মানুহ কাৰো লগত হাই কাজিয়া মই ইচ্ছা নকৰোঁ কাৰণ যিহেতু সমাজখনৰ জৰিয়তে মই থাকিব লাগিব তানে বিপদে কিন্তু সেইবুলি মই যিকোনো কথা মই মোক দোষাৰোপ কৰিলা বুলি মই সহ্য কৰিব পাৰোঁ নেকি বাৰু আপোনালোকে কথাটো হৈছে হিমাশ্ৰী যে এইখন পত্ৰ আৰু এই গোটেই ঘটনাখিনি তেওঁ যি বৰ্ণনা কৰিলে তেওঁক এইকাৰণেই বহিষ্কাৰ কৰা হ'ল এতিয়া সমাজৰ পৰা তেওঁ এক প্ৰকাৰ এঘৰীয়া যদিও এই পত্ৰখনত এঘৰীয়া বুলি শব্দটো নাই কিন্তু এই পত্ৰখনত সমাজখনৰ ফালৰ পৰা যিখিনি কথা যিকেইটা শাৰী ইয়াত লিখা হৈছে তাত নতুনকৈ এঘৰীয়া শব্দ লিখাৰ প্ৰয়োজন থকা বুলি আমি নাভাবোঁ কাৰণ ইয়াত লিখা হৈছে যে মন্দিৰৰ অন্তৰ্গত পৰিয়ালসমূহৰ গৃহত আয়োজিত কোনো অনুষ্ঠানত এওঁলোকে অংশগ্ৰহণ কৰিব নোৱাৰিব ইয়াৰ মানেটোৱেই হৈছে তেওঁলোকক এঘৰীয়া কৰা হৈছে আৰু ইতিমধ্যে এই দৰিদ্ৰ পৰিয়ালটোৰ এটা সমস্যা আটাইতকৈ ডাঙৰ সমস্যাটো এইটোৱেই হৈছে যে সমাজখনে এতিয়া তেওঁলোকক সহযোগ নকৰা হৈছে বা সমাজখনত তেওঁলোক কাৰো ঘৰত যাব নোৱাৰা হৈছে আৰু কাৰো ঘৰত নগ'লে কাৰো ঘৰত কাম নকৰিলে এওঁলোকে দৈনিক হাজিৰা কৰি পৰিয়াল পোহপাল দিয়া মানুহ গতিকে এওঁলোকে যদি এতিয়া কাৰো ঘৰত যাবই নোৱাৰে তেওঁলোকে নিজৰ যিটো ঘৰ পোহপাল দিয়াৰ যি উপাৰ্জন সেই উপাৰ্জনৰ পৰা তেওঁলোকে এতিয়া বঞ্চিত হ'বলগীয়া হৈছে মুঠৰ ওপৰত এক প্ৰকাৰ এই পৰিয়ালটোৰ মূৰত এতিয়া সৰগ ভাঙি পৰাৰ দৰে হৈছে তেওঁলোকে ভৱিষ্যতে কোনো অনুষ্ঠানত কি ধৰণে সমাজক পাব তাক লৈ তেওঁলোক চিন্তনীয় যদিও আপোনাৰ অসুখ হৈ আছে তথাপিও মই আপোনাক সুধিম কাৰণ এই গোটেই বিষয়টো আপোনালোক পৰিয়ালটোক যথেষ্ট কষ্ট দিছে আপোনালোকৰ এই যিখন বৈঠক হ'ল যিখন মিটিং পাতি আপোনালোকে এঘৰীয়া কৰিলে তাত আপোনালোকক কোনেও আমন্ত্ৰণ জনোৱা নাছিল আমাক কোনেও মতা নাই তাত এনে পুথি চাৱাৰ এই অষ্টমীৰ পুথি চাৱাহে আছিল কিন্তু অষ্টমীৰ পুথি চাৱাৰ হেৰিত আমাৰ মানে পৰিষ্কাৰৰ সিদ্ধান্তটো লৈছে লৈ আমাক মোক কিন্তু মতা নাই তাৰমানে মোৰ অসুখৰ কাৰণে মই নেগেলোঁ আৰু আগে পিছে মই এনেকৈ ধৰ অসুখৰ কাৰণে নাযাওঁৱে তাৰপিছতে সিদিনাও মানে গাত মই চেলাইন লৈ আহিছোঁ আকৌ ৰাতিপুৱা দুটা দুখন হাতত লৈ আহি গাটো বেয়া লাগিল লাগি মই ঘুমালোঁ ঘুমাৰ পিছত মানে আমাৰ দাদাই হয় এওঁ গৈছিল মন্দিৰত যাই আহি পেলাই ক'লা যে বোলে হেৰি বহিষ্কাৰ কৰিছে এতিয়া আপোনালোকক বহিষ্কাৰ কৰাৰ এখন পত্ৰ পোৱাৰ পিছত সেই সমিতিখনৰ ব্ৰাহ্মণ যিখন সমিতি আছে সেই সমিতিখনৰ সভাপতি সম্পাদকক আপোনালোকে সুধিছিল নে যে আমাক কোনটো দোষৰ কাৰণে আপোনালোকে আমাক অন্তৰ্ভুক্ত নকৰাকৈ বৈঠকখনত আপোনালোকে বহিষ্কাৰ কৰিলে এইটো প্ৰসাদ খাব বুলিয়ে কৈছে এনেই তেওঁলোকে আহিছিল ধ্ৰুৱ শৰ্মা আৰু হেৰি এই গণেশ শৰ্মা এইখনৰ সভাপতি সমিতি মানুহ আহিছিল আপোনালোকৰ তাত কি ক'লে তেওঁলোকে এই মানে কৈছে যি বোলে হেৰি এনেকৈ এনেকৈ তহঁতক পৰিষ্কাৰ কৰা হ'ল আৰু তহঁতে মানে যাই মাফ খুজিব লাগিব আমিতো মাফ খুজিব একো ভুল কৰা নাই হয় সেইখিনিয়ে আৰু
হয় ঋষি এই মুহূর্তত আপোনাক জানিব আপোনাৰ পৰা জানিব বিচাৰিছো যে ঘটনাটো এটা পোহৰলৈ আহিছে পৰ্যায়ক্ৰমে আমি পুৱাৰে পৰা দেখুৱাই গৈছো ঘটনাটো কেনেদৰে সংঘটিত হৈছিল আৰু ইয়াৰ প্ৰতিক্ৰিয়া কেনেধৰণৰ হ'ব পাৰে এতিয়া আপোনাৰ পৰা জানিব বিচাৰিছো যে ঘটনাটো পোহৰলৈ অহাৰ পাছত কোনোবা দল সংগঠন বা প্ৰশাসনৰ তৰফৰ পৰা কোনো লোকে তেওঁলোকৰ সৈতে এই পৰিয়াল দুৰ্ভগীয়া পৰিয়ালটোৰ সৈতে যোগাযোগ কৰিছে নেকি সক এই মুহূৰ্তত সংবাদ মাধ্যমৰ লোকৰ বাহিৰে এই ঘৰখনত আমি অন্য কোনো দল সংগঠনৰ মানুহক দেখা নাই কোনো প্ৰতিনিধি চৰকাৰৰ প্ৰতিনিধিও নাই বা কোনো আৰক্ষীৰ লোকো নাই প্ৰশাসনৰ লোকো নাই আৰু বিশেষকৈ এই বিলাক জি সমাজৰ এটা কাৰণ এওলোক এতিয়া অকলখৰিয়া এক প্ৰকাৰ যদি কয় গাঁওখনত এওলোক অকলখৰিয়া আৰু এওলোকৰ বিপক্ষে এওলোকৰ লগত হয়তো মানসিকভাৱে দুই চাৰিটা পৰিয়াল আছে কিন্তু অন্য বাকী জি গৰিষ্ঠ সংখ্যক পৰিয়াল সেই পৰিয়াল ব্ৰাহ্মণ সমাজ গোটেইখন যিহেতু ব্ৰাহ্মণ সমাজ গতিকে তেওঁলোক এফালে আছে আৰু এওলোক এফালে গতিকে কোনোবা দল সংগঠনে আহি ইয়াত সোমাই এই গোটেই বিষয়টো মাত দিয়াটো তেওঁলোকে সহজতে ভয় কৰে এক প্ৰকাৰ আৰু তাৰ তথাপিও কিন্তু আমি আশা কৰিছোঁ যে এই দুৰ্ভগীয়া পৰিয়ালটোৰ কাষত প্ৰশাসনৰ লোক হওক বা দল সংগঠন হওক তেওঁলোক আহিব আৰু এই গোটেই যি সমাজৰ এইটো এটা ব্যাধি এক প্ৰকাৰ সমাজৰ এই যিটো ব্যৱস্থা সমাজ ব্যৱস্থা এই ব্যৱস্থাটোৰ এক প্ৰকাৰ ব্যাধি ৰূপে দেখা দিছে কাৰণ আপুনি যদি চাই চিপাঝাৰতে মাত্ৰ 20 দিনতেই এই ধৰণৰ দুটা ঘটনা যি দুটা ঘটনাৰ কাৰণে এটা পৰিয়ালে এক প্ৰকাৰ গোটেই দিন ৰাতি দুখত কটাবলগীয়া হৈছে ইয়াৰ পূৰ্বেও নিজৰ স্বামীক এক প্ৰকাৰ সৎকাৰ কৰাৰ কাৰণেও মানুহ বিচাৰি নোপোৱা এটা পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু এতিয়া এই ঘটনাটো হৈছে আনন্দিপাৰাৰ চিপাঝাৰ আনন্দিপাৰাত গতিকে এই গোটেই বিষয়বিলাকৰ ক্ষেত্ৰত এক প্ৰকাৰ কিছু শুধৰণি আৰু সংশোধনৰ প্ৰয়োজন আছে নহ'লে এই ধৰণে আৰু আমি যি খবৰ পাইছোঁ হিমাচীৰ পৰৱৰ্তী সময়ত আমি সেই খবৰবিলাক জনাম এই আনন্দিপাৰাৰ কেৱল এই পৰিয়ালটোৱে নহয় এনেকুৱা বহু পৰিয়ালৰ ক্ষেত্ৰত সমাজে কিছুমান এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যি সিদ্ধান্তৰ কাৰণে আজি প্ৰায় বছৰ বছৰ ধৰি সেইসকল পৰিয়ালে অকলেই গোটেই সমাজখনত থাকি তেওঁলোকে জীৱনত যুঁজ দি যাবলগীয়া হৈছে সমাজখনৰ এই চিষ্টেমটোৰ বিৰোধিতা কৰি গতিকে এই কথাবিলাকৰ সময়ত পোহৰলৈ আহিব কিন্তু এই গোটেই যিটো বিষয় এই মুহূৰ্তত চৰ্চাত আছে আনন্দিপাৰাৰ এই ঘটনা কিন্তু সঁচাকৈয়ে এক দুৰ্ভাগ্যজনক ঘটনা আৰু এই ঘটনাৰ পিছতে এতিয়া দল সংগঠনৰ কি প্ৰতিক্ৰিয়া হয় সেই প্ৰতিক্ৰিয়াবিলাকো আমি নজৰত ৰাখিম আৰু এওঁলোকৰ পৰিয়ালৰ ক্ষেত্ৰত কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা সমাজে তেওঁলোকৰ গোটেই বিষয়টো তেওঁলোকে আমাৰ আগত প্ৰকাশ কৰে নে নকৰে কাৰণ এই মুহূৰ্তলৈকে আমি সেই সমাজৰ যি সমাজে নিয়মৰ সুপ্ৰভাৱ কেতিয়াও আমি দেখিবলৈ পোৱা নাই ইয়াৰ বিপৰীতে ইয়াৰ বেয়া প্ৰভাৱহে আমি দেখিবলৈ পাইছো গতিকে এনেধৰণৰ নিয়মৰ প্ৰয়োজনীয়তা আজিৰ তাৰিখত কত আছে ক'ব বিচাৰিছো যে এতিয়াও ৰাজ্যৰ বিভিন্ন প্ৰান্তত এনেকুৱা সমাজত বহু নিয়ম আছে সেইবোৰ নিয়ম হয়তো যুগ যুগ ধৰি চলি আহিছে সেইসমূহ নিয়মৰ বিৰোধিতা আমি এই মুহূৰ্তত কৰা নাই কিন্তু এনে কিছুমান নিয়ম আছে যিসমূহ নিয়মৰ ভাল প্ৰভাৱ আমি আজিলৈকে দেখিবলৈ পোৱা নাই তাৰ বিপৰীতে কিন্তু বেয়া প্ৰভাৱহে আমি দেখিবলৈ পাইছোঁ গতিকে এঘৰীয়া কৰা যি নিয়ম সেই নিয়মৰ কিন্তু বেয়া প্ৰভাৱহে দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ত সেয়া মানসিকভাৱেই হওক বা বিভিন্ন ক্ষেত্ৰতেই হওক গতিকে এনে নিয়মৰ আজিৰ তাৰিখত প্ৰয়োজনীয়তা নাই বুলি আমি ভাবিব পাৰোঁ ঋষি হয় চাওক হিমাশ্ৰী নিশ্চয়কৈ আমি সেইকেইজন মানুহৰ বিৰোধী নহয় যিকেইজন মানুহে সমাজ এখনত থাকি এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিবলগীয়া হ'ল আমি ইয়াৰ বিৰোধিতা কৰিছোঁ যে গোটেই চিষ্টেমটো আজিৰ দিনত 2022 চনৰ এই সময়ছোৱাত এই ধৰণৰ আহুকলীয়া নীতিৰ জৰিয়তে কিছুমান এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় আৰু যিসমূহ সিদ্ধান্তই কেতিয়াও মানুহৰ ভাল নকৰে এই সিদ্ধান্তসমূহে মানুহৰ বেয়া কৰে আপুনি আজি মোৰ সন্মুখতে থকা এই ঘৰখনক লৈ উদাহৰণ দিয়ক জলজল পটপক কৈ আছে যে তেওঁলোকক সমাজে যদি লগত ৰাখি তেওঁলোকৰ পৰিয়ালটোক স্বচ্ছল কৰাৰ কাৰণে চেষ্টা কৰিলেহেঁতেন তেনেহ'লে হয়তো এই পৰিয়ালটোৱে সুখেৰে জীৱন কটাব পাৰিলেহেঁতেন কিন্তু তাৰ বিপৰীতে এই দৰিদ্ৰ পৰিয়ালটোলৈ আজি এক অমানিশা নমাই আনিছে এই সমাজৰ যিটো সিদ্ধান্ত এই সিদ্ধান্তটো আৰু যাৰ ফলত এই পৰিয়ালটোতেই আমি বেলেগ উদাহৰণলৈকে নেযাওঁ এই পৰিয়ালটোতে কি ধৰণৰ প্ৰভাৱ পৰিব কাৰণ এওঁলোক হৈছে দিন হাজিৰা কৰি থকা মানুহ গতিকে যদি এওঁলোকক এখন গাঁৱে এখন সমাজে যদি অকলশৰীয়াকৈ ৰাখে তেওঁলোকক যদি কোনেও তেওঁলোকৰ লগত কথা নাপাতে তেওঁলোকৰ ঘৰত কোনো নাহে তেওঁলোক কাৰো ঘৰত যাব নোৱাৰে তেনেহ'লে এই লোকটোৱে দিন হাজিৰা কৰি যিধৰণে পৰিয়াল পোহপাল দিছিল সেই দিন হাজিৰা কৰাৰ পৰা বিৰত থাকিবলগীয়া হ'ব কাৰণ যিগৰাকী মূল তেওঁলোকৰ পৰিয়ালৰ লোক তেওঁ এতিয়াও যথেষ্ট অসুস্থ গতিকে তেওঁ কাম কৰি ঘৰখন চলাব পৰা তেওঁৰ অৱস্থা নাই গতিকে তেওঁৰ পত্নীয়ে যিগৰাকী আমাৰ লগত মন্তব্য প্ৰকাশ কৰিলে তেওঁ এই গোটেই গাঁওখনত হয় তেওঁলোকৰ অৱস্থাটো এই মুহূৰ্তত গাঁওখনত কাম কৰি ঘৰখন পোহপাল দি আছে
গরিকে এই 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 ঘরখনৰ ক্ষেত্ৰত আপুনি কি ধৰণে ভাবিব বাজে তেওঁলোকৰ কাৰণে এটো এটা ভাল সিদ্ধান্ত হৈছে নিশ্চয় কৈ এটো এটা বেয়া সিদ্ধান্তই হৈছে বুলি আমি কব লাগিব কাৰণ তেওঁলোকক এই সিদ্ধান্তটো উপকাৰ কৰাৰ পৰিৱৰ্তে যথেষ্টখিনি মানসিকভাৱে তেওঁলোকক এই সিদ্ধান্তটো তেওঁলোকক কিছু সময়ৰ বাবে আপোনাক ৰখাব লাগিব কাৰণ এই মুহূৰ্তত বিৰতিৰ সময় যেতিয়া আহি পৰিছে আপোনাৰ ওচৰলৈ পুনৰবাৰ আমি আহিম বিৰতিৰ পাছতে যেতিয়া এটা গুৰুত্বপূৰ্ণ প্ৰসংগ আমি উত্থাপন কৰিছো গতিকে বহু কথাই আলোচনা কৰিবলগীয়া আছে আৰু এনেসমূহ নিয়ম পৰৱৰ্তী সময়ত আমাক নালাগে এই বহুজনে এটা উত্থাপন কৰিছে এই প্ৰসংগটো আপোনাৰ আসলে পুনৰবাৰ আহিম কিন্তু এই মুহূৰ্তত সময় হৈছে সমু বাণিজ্যিক বিৰতি আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত